নিউজ ফাইভ অসমৰ দৰ্শকসকলক এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সংবাদ শীৰ্ষসমূহ। দেৱানী আদালতৰ নিৰ্দেশত অতুল বৰাক পুনৰ সভাপতি নিৰ্বাচন স্থগিত ৰখা হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে জনায় যে নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ পাঠদান বাধ্যতামূলক নহয়। 15 ছেপ্টেম্বৰৰ ভিতৰত গঠন হ'ব আছু যুৱ ছাত্ৰ পৰিষদৰ নতুন ৰাজনৈতিক দল। লাডাখত বাজিল এতিয়া যুদ্ধ ঘণ্টা। ডক্টৰ অনুপ কুমাৰ বৰ্মনৰ মতে অসম এতিয়া কভিডৰ বাবে জটিল ক্ষণিক্ষণত। নামৰূপৰ সাৰ কাৰখানালৈ কেন্দ্ৰৰ 100 কোটি টকা। শুৱালকুছিৰ অধিৱেশনৰ পিছৰে পৰা বৃহৎ জাতীয় অনুষ্ঠান সাহিত্য সভাৰ অচলাৱস্থা। চৰকাৰী চাকৰিৰ আবেদনকাৰীৰ বয়সৰ ঊৰ্ধসীমা 40 বছৰলৈ হ্ৰাস কৰা হৈছে। এইবাৰ 10.5% সংকুচিত হ'ব ভাৰতৰ অৰ্থনীতি। শিশু নিৰ্যাতনকাৰী অধ্যক্ষা ডক্টৰ মিতালী কোঁৱৰক নিলম্বিত কৰা হৈছে। শিৱসাগৰত অখিল গগৈক নিৰ্বাচন খেলিবলৈ আহ্বান জনায় কৃষক মুক্তিৰ সদস্যসকলে। নিশা জেবিজত অগ্নিসংযোগ কৰিলে দুৰ্বৃত্তই। অধীৰ ৰঞ্জন চৌধুৰীক পশ্চিমবংগৰ কংগ্ৰেছ অধ্যক্ষ হিচাপে নিযুক্ত কৰা হৈছে। নতুন স্পেচিয়েল ট্ৰেইনসমূহৰ আসন সংৰক্ষণ আজিৰে পৰা আৰম্ভ হৈছে। আজিৰে পৰা ভাৰতীয় সেনাত নতুনকৈ সংযোজন হ'ব ৰাফেল যুদ্ধ বিমান। বিভিন্ন বাবাতৰিৰ বাবে সংযুক্ত হৈ থাকিব নিউজ ফাইভ অসমৰ সৈতে।